নলবাৰীৰ যুৱক হীৰক জ্যোতিয়ে ৰাস মহোৎসৱত দেখুৱাইছে চমক। আকৰ্ষণীয় যাদু খেলেৰে দৰ্শকক দিছে আমোদ। হীৰক জ্যোতিৰ যাদু চাবলৈ ৰাইজৰ ভিৰ। 90 সংখ্যক নলবাৰী ৰাস মহোৎসৱত নলবাৰীৰ ঘগ্ৰাপাৰৰ যুৱক যাদুকৰ হীৰক জ্যোতিয়ে দেখুৱাইছে চমক। ঘগ্ৰাপাৰৰ বিলপাৰ গাঁৱৰ যুৱক হীৰক জ্যোতিয়ে লাভ কৰিছে ৰাইজৰ বিপুল সঁহাৰি। ৰাইজে শাৰী পাতি অপেক্ষা কৰি যাদুকৰ হীৰক জ্যোতিৰ যাদু চোৱা পৰিলক্ষিত হৈছে। বিজ্ঞানসন্মত যাদু কলাৰে হীৰক জ্যোতিয়ে ৰাইজক দিছে আমোদ, যাৰ পৰিপ্ৰেক্ষিতত নলবাৰী যুৱক হীৰক জ্যোতিৰ যাদু চাবলৈ হেতা ওপৰা দৰ্শক ৰাইজৰ। বিভিন্ন আকৰ্ষণীয় যাদু খেলেৰে ৰাইজৰ মন মুহিছে উদীয়মান যাদুকৰগৰাকীয়ে। ইটোৰ পিছত সিটো শ্ব' নলবাৰীৰ উদীয়মান যাদুকৰগৰাকীৰ। ৰাইজৰ পৰা পাইছে অভূতপূৰ্ব সঁহাৰি। প্ৰতিটো যাদু খেলৰ অন্তত ৰাইজে হাত চাপৰিয়ে দিছে উৎসাহ। মোৰ মেইন খেল প্ৰথম খেল দেখোঁ মই হায়াৰ টু লেডি, মানে এটা খালী বাকচ থাকে, বাকচটো ভিতৰত জুই জ্বলাই দিওঁ আৰু যেতিয়া মেজিক কৰোঁ, মেজিকৰ সেই জুইৰ পৰা ছোৱালী এজনী সৃষ্টি হয় আৰু সেই ছোৱালীজনী এটা খালী বাকচত ভৰাই দিওঁ আৰু তেওঁৰ ছোৱালীজনী আকৌ জীৱিত অৱস্থাত। সঁচাকৈয়ে নলবাৰীৰ এগৰাকী স্থানীয় যুৱকে যাদু কলাৰে দৰ্শক ৰাইজৰ পৰা লাভ কৰিছে বেছ সমাদৰ। ভৱেশ কুমাৰ দাসৰ ৰিপৰ্ট, DH365।